আমি দুইজনে দুখন চিঠি বনাইছিলোঁ আৰু মোৰখন মই নিজেই লিখিছোঁ, তেওঁখন তেওঁ নিজেই বনাইছে। মোৰখনতো আচলতে মোৰ এগৰাকী ছাত্ৰীয়ে ড্ৰ কৰি দিছিলে আৰু তেওঁখন বনোৱাটো তেওঁৰ মানে আমাৰ দুয়োজনৰ হৈ চিঠিখন বনোৱা হৈছে ৰিচেপশ্যনৰ। সেইখন আমাৰ এজন বন্ধুৱে সহায় কৰি দিছে অলপ সুন্দৰ কৰাত, তাক ধুনীয়াকৈ সজাই পৰাই উলিওৱাত। গতিকে আমি দুইজনৰ ওচৰতে আচলতে ধন্যবাদৰ দুয়োজনকে ধন্যবাদ জনাব লাগে প্ৰথমতে। আৰু লগতে ভবা নাছিলোঁ আৰু গমো পোৱা নাই, কাৰণ মোৰ ঘৰত নেটৱৰ্ক নাপায়। আমি নিজৰ মনৰ কথাখিনিহে প্ৰকাশ কৰিছোঁ, আমি কেনেদৰে আচলতে যুঁজখন কৰিছোঁ, আমি কেনেদৰে জীৱনটোক লৈ আগবাঢ়িব খুজিছোঁ, আমাৰ সপোনবোৰ কি, অতীত বৰ্তমান আৰু আমাৰ মনৰ কথাখিনি। বিয়াখন যিহেতু আমাৰ, গতিকে নিজৰ মনৰ কথাই প্ৰকাশ কৰিছিলোঁ আৰু ৰাইজে যদি তাক ভাল পাইছে, আঁকোৱালি লৈছে, তেন্তে ধন্যবাদ। যাত্ৰাটো সংগ্ৰামৰ যাত্ৰাটো জটিলেই, তেওঁৰ বাবেও জটিল আছিল, মোৰ বাবেও জটিল। বৰ্তমান সাময়িকভাৱে মই যদিও চাকৰি কৰিছোঁ, কিন্তু দুয়োজনৰ এটা সংগ্ৰামী মন আছে আৰু আমি দুয়োজনে ভৱিষ্যতেও সংগ্ৰামেই কৰিব বিচাৰোঁ, যুঁজ এখনেই কৰিব বিচাৰোঁ, সমাজৰ হকে, মানুহৰ হকে, খাতি খোৱা মানুহবোৰৰ হৈ মাত মাতিব বিচাৰোঁ। গতিকে তেনেদৰেই সম্পৰ্কটো আৰম্ভ হৈছিল আচলতে, ঠিক ভালপোৱাৰে আৰম্ভ বুলিও ক'ব নোৱাৰোঁ। এটা দুজন সংগ্ৰামী মানুহে ইজনে সিজনক লগত লৈ সংগ্ৰাম এখন কৰিলে যে সংগ্ৰামখন বেছি সফল হোৱাৰ সম্ভাৱনা থাকে। এই সম্ভাৱনাটোৰ কথা আলোচনা কৰিয়েই সম্পৰ্কটোৰ আৰম্ভণিও হৈছিল আৰু লাহে লাহে সেয়া ভালপোৱালৈ পৰিৱৰ্তন হ'ল। গতিকে সংগ্ৰামী দুটা মন আৰু ৰাইজৰ পৰা আমি আজিৰ দিনটোত, অহাকালিৰ দিনটোত আশীৰ্বাদ বিচাৰোঁ যাতে অনাগত দিনত আমাৰ দুয়োৰে যি সংগ্ৰাম কৰাৰ সপোন, ৰাইজৰ হকে মাত মতাৰ সপোন, এই সপোনবোৰ যাতে সফল হয়। জোৰোণ ঠিক দিবলৈ আহিছে, কালি নিয়ম হৈছে, কিন্তু জোৰোণৰ নিয়মত যি সোণৰ গহনা, দামী দামী কাপোৰ অলংকাৰ, এয়াহে বিৰোধ কৰিছোঁ মই। আচলতে আমি দেখোঁ যে আজিকালি এটা ট্ৰেণ্ডেই চলি গৈছে, ডাঙৰ ডাঙৰ সোণৰ নেকলেছ, আৰু আজিকালিতো ডিজাইনাৰৰ কথা আহিছে, বিয়াবোৰ ছ'চিয়েল মিডিয়াত চৰ্চা হ'বলৈ জোখতকৈ বেছি শ্ব' অফ কৰাৰ প্ৰয়োজন বোধো আহি গৈছে মানুহৰ বাবে। গতিকে মোৰ ফালৰ পৰা এটা স্পষ্ট কথা আছিল যে সোণৰ দামী দামী আ অলংকাৰে মোৰ স্বামীৰ মৰম, মোৰ হ'ব লগা ঘৰখনৰ মৰম মোক বুজাব নালাগে, মোৰ ঘৰকো বুজাব নালাগে, মোৰ প্ৰতি থকা মৰম, ভালপোৱা, অনাগত দিনবোৰত মোৰ সপোনবোৰক লৈ, মোৰ জীৱনক লৈ তেওঁলোকৰ যি ছাপৰ্ট, সেইখিনিৰে বুজালেই হ'ব। আৰু সমান্তৰালভাৱে মই যদি গহনাই পৰিধান কৰিব লাগে, ইমান ধুনীয়া ধুনীয়া সোণৰ গহনা আছে, ক্ষমা কৰিব, ইমান ধুনীয়া ধুনীয়া অসমীয়া গহনা আজিকালি মাৰ্কেটত পায়, পিন্ধিলে বহুত ধুনীয়া লাগে। গতিকে জোৰোণ মানে যদি গহনা পৰিধান, সেই গহনা পৰিধানৰ নামত সৰ্বশান্ত হোৱাকৈ কিয় জোৰোণ দিব লাগে? যৌতুকৰ কথাটো হ'ল যে আমি ঘৰ মাটি বাৰী বেছি লোন লৈ মানুহে যৌতুকৰ বস্তু গোটায়, ছোৱালীজনী কিহত থাকিব, কিহত শুব, কিহত খাব, এইবোৰ লৈ যিখন ঘৰলৈ বিয়া হৈছে, মই ভাবোঁ যে মই যিখন ঘৰত মোৰ মানুহজন আছে, ঘৰখনৰ বাকী মানুহবোৰ আছে, মই তেনেদৰেই থাকিম। তাৰ বাবে মোৰ পিতৃ মাতৃয়ে কিহত খাব থাকিব এইবোৰ ভয় কৰাৰ প্ৰয়োজন নাই। মই যিকেইপদ বস্তু লৈ সদায় ঘূৰি ফুৰোঁ, সেইখিনি বস্তু লৈ মই মোৰ হ'বলগীয়া ঘৰখনলৈ যাম আৰু মই জানো যে সেই ঘৰখনেও ইতিমধ্যে কথা দিছে যে তেনেদৰে আগবাঢ়িব। হয়, আমি দুয়োজনেই আচলতে আলোচনা কৰিছিলোঁ যে সমাজৰ এই ব্যাধিটোৱে, যৌতুক বুলি আমি মুখেৰে নকওঁ কিন্তু নক'লেও এইটোতো যৌতুকেই হয়, আইনমতে দণ্ডনীয় হয়, তলে তলে মাছ বুলি নাখায় যে যি বুলি খোৱাৰ এটা আচলতে চলিয়ে আছে প্ৰথাৰ দৰে। গতিকে আমি দুয়োজনে এটা সিদ্ধান্ত লৈছিলোঁ যে আমি এই প্ৰথাটোৰ বিৰোধ কৰিম আৰু বহুতেই আজিকালি কৰিছে, কিন্তু গাঁও অঞ্চলত ইমান সহজ নহয় বিৰোধ কৰাটো। গতিকে মই কৰা কামটোৱে যদি, আমি কৰা কামটোৱে যদি অন্য দহজনেও আচলতে অনুপ্ৰাণিত হয় আৰু তেওঁলোকেও পকেটৰ সকলো টকা উদং নকৰাকৈ, এই কথাখিনি নকৰাকৈ, সেই পইচাটো ছেভিংছ কৰিয়ে অন্ততঃ ভৱিষ্যতৰ কাৰণে কাৰোবাৰ বিপদ আপদ হ'লে, বেমাৰ আজাৰ হ'লে সেই টকাখিনি ব্যৱহাৰ কৰিব পৰাকৈ ৰাখি বিয়াখন আয়োজন কৰিবলৈ অনুপ্ৰাণিত হয়, আমি নিজকে সফল বুলি ভাবোঁ।